চৰাইদেউ জিলাৰ চলাপথাৰ চলা শ্যাম গাঁৱত উপস্থিত আছোঁ আৰু পয়লেং যি উৎসৱ, উৎসৱৰ আচলতে সামৰণি পৰিবলৈ গৈ আছে আৰু কিছু সময়ৰ পাছতে মই দেখাই ল'ব বিচাৰিছোঁ। মোৰ পিছফালে থকা এই ৰথখনতে আচলতে বৌদ্ধ ভিক্ষু ডক্টৰ খাখন বংশ মহাস্থেৰ ভণ্টেৰ যি নশ্বৰ দেহ আছে আৰু বিগত বৰ্ষৰ 2023 চনৰ আগষ্ট মাহৰ 23 তাৰিখে তেখেতৰ দেহাৱসান ঘটিছিলে আৰু সম্পূৰ্ণ বৌদ্ধ ধৰ্মাৱলম্বীৰ লোকসকলে তেওঁলোকৰ ৰীতি নীতি অনুসৰি তেখেতৰ নশ্বৰদেহ এটা স্থানত, নিৰাপদ স্থানত সংৰক্ষণ কৰি ৰাখিছিলে আৰু এই ছমাহৰ পাছত তিনিদিনীয়াকৈ অনুষ্ঠিত কৰা এই পয়লেং মহা উৎসৱক আচলতে তেখেতৰ নশ্বৰদেহ এই ৰথখনত ৰখা হয় আৰু তিনিদিনে আচলতে তেখেতৰ গুণমুগ্ধ তথা ভক্তপ্ৰাণ ৰাইজে এই ৰথখন আগলৈ আৰু পিছলৈ টনা আজোৰা কৰে আৰু এনেধৰণেই আজি শেষৰ দিন আৰু শেষৰ দিনত এইধৰণে ৰথখন লৈ যোৱা হৈছে আৰু কিছু সময়ৰ পাছতেই এই ৰথখনত থকা নশ্বৰদেহৰ সৈতে ৰথখন আচলতে দাহ কৰা হ'ব বা সৎকাৰ কৰা হ'ব। ই আচলতে বৌদ্ধ ধৰ্মাৱলম্বী লোকসকলৰ অতি পুৰণা ৰীতি নীতি। আমি জনাই থ'ব বিচাৰিছোঁ দৰ্শকসকলক যে 40 বছৰৰ অধিক কাল যিসকল ব্যক্তিয়ে ভিক্ষুত্ব গ্ৰহণ কৰে আৰু ধৰ্মৰ প্ৰচাৰ কৰে তেনে লোকসকলক আচলতে এই পয়লেং উৎসৱৰ মাজেৰে তেখেতসকলক সৎকাৰ কৰা হয়। পয় মানে হৈছে আচলতে উৎসৱ আৰু লেং মানে হৈছে ৰথ, সেইকাৰণে এই উৎসৱৰ ৰথোৎসৱ বুলি কোৱা হয়। আৰু আমি জনাই থ'ব বিচাৰিছোঁ অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী বিমল বৰা, যোগেন মোহন আৰু সোণাৰীৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰেও মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত আচলতে এই ৰথোৎসৱৰ অন্তিম যাত্ৰাত তেখেতসকলে অংশগ্ৰহণ কৰিছে আৰু আনন্দৰাম বঁটাপ্ৰাপক যিগৰাকী ভিক্ষুৰ কথা আমি কৈ আছোঁ ডক্টৰ খাখন বংশ মহাথেৰ ভণ্টে 50খনৰো অধিক তেখেতে পালি ভাষাৰ কিতাপ ইংৰাজী আৰু অসমীয়া ভাষালৈ অনুবাদ কৰি সাহিত্য জগতলৈ অনবদ্য তেখেতৰ অৱদান আগবঢ়াই গৈছে আৰু দেখিছে লোকে লোকাৰণ্য হৈ পৰিছে চলাপথাৰ শ্যাম গাঁৱৰ এই পয়লেং উৎসৱস্থলী আৰু এইধৰণেই ৰথখনক লৈ যোৱা হৈছে অন্তিম শয়নলৈ আৰু তেখেতক এই ৰথখনত থকা নশ্বৰদেহ আৰু ৰথখনে সৈতে দাহ কৰা হ'ব। ই আচলতে অতিকৈ মই জনোৱাৰ দৰে বৌদ্ধ ধৰ্মাৱলম্বী লোকসকলৰ পুৰণা ৰীতি নীতি আৰু এইধৰণে আচলতে লোকে লোকাৰণ্য হৈ পৰিছে উৎসৱস্থলী আৰু সকলোৱে এই মহান বৌদ্ধ ভিক্ষুগৰাকীৰ যি জীৱন পৰিক্ৰমাই চুই গৈছে সকলোকে, অসমীয়া সমাজ জীৱনক চুই গৈছে, লগতে বৌদ্ধ ধৰ্মাৱলম্বী লোকসকলেও আচলতে অহৰ্নিশে আহি এই উৎসৱ সফলতা কৰিব পৰাকৈ আচলতে তেখেতসকলে ব্যৱস্থাপনা কৰা পৰিলক্ষিত হৈছে আৰু তেখেতৰ জীৱন আদৰ্শ, তেখেতৰ সাহিত্য চৰ্চা, তেখেতৰ ধৰ্মীয় চৰ্চাই যাতে এক আদৰ্শ হৈ ৰয় তাৰ বাবে সকলোৱে আচলতে মনে প্ৰাণে ইয়াৰে প্ৰাৰ্থনা জনাইছে। বৌদ্ধ ধৰ্মাৱলম্বী লোকৰ বাবে বা আমাৰ সমাজখনৰ বাবে এগৰাকী অতি গুৰুত্বপূৰ্ণ ব্যক্তি ডাক্তৰ খাখন বংশ মহাথেৰ আৰু এই খাখন বংশ মহাথেৰে তেখেতৰ জীৱনকালত ভিক্ষুত্বৰ জীৱন অতিবাহিত কৰিছিলে। বৌদ্ধ ধৰ্মাৱলম্বীৰ মতে 20 বছৰ যিসকল লোকে কঠোৰ ভিক্ষুত্বৰ জীৱন অতিবাহিত কৰে তেওঁলোকক মহাথেৰ বুলি কোৱা যায় আৰু এইজন ভিক্ষুৱেও তেখেতৰ জীৱনত এই কঠোৰ সাধনাৰে ভিক্ষুত্ব জীৱন অতিবাহিত কৰিছিলে। কেৱল মাত্ৰ এজন বৌদ্ধ ভিক্ষু হিচাপেই, মহাথেৰ হিচাপে তেখেতে জীৱন নিৰ্বাহ কৰিছিলে এনেধৰণৰ নহয়। তেখেতে অসমৰ শিক্ষা জগতলৈ, সাহিত্য জগতলৈ যথেষ্ট বৰঙণি আগবঢ়াইছে। তেখেতে বৌদ্ধ ধৰ্মৰ বিভিন্ন গ্ৰন্থ অসমীয়ালৈ অনুবাদ কৰিছে, পালি ভাষাৰ বহু গ্ৰন্থ তেখেতে অনুবাদ কৰিছে আৰু এই বৃহত্তৰ লাকুৱা অঞ্চলৰ চলাপথাৰ এই অঞ্চলৰ সামাজিক, সাংস্কৃতিক, বৌদ্ধিক ক্ষেত্ৰখনলৈও তেখেতৰ অমূল্য অৱদান আছিলে। 98 বছৰত তেখেতৰ যি দেহাৱসান হৈছে, তেখেতৰ নিৰ্বাণ যি হ'ল, তেখেতৰ যি শ্মশান যাত্ৰা, সেই যাত্ৰা বৌদ্ধ ধৰ্মৰ মতে তেখেতৰ দেহ বিশেষভাৱে সংৰক্ষিত কৰি ৰখা হয় ছমাহ এবছৰলৈ আৰু তিনিদিনীয়া কাৰ্যসূচীৰে 3, 4 আৰু 5 এই তিনিদিনীয়া কাৰ্যসূচীৰে তেখেতৰ এই অন্ত্যেষ্টিক্ৰিয়া, এই উৎসৱ পয়লেং, এই উৎসৱ তেখেতে আয়োজন কৰিছে আৰু আমাৰ চৰকাৰৰ তৰফৰ পৰাও ৰাজ্যিক মৰ্যাদাৰে তেখেতক সন্মান জনাবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সিদ্ধান্ত গ্ৰহণ কৰিছিলে আৰু সেই সূত্ৰে আজি আমাৰ
সন্মানীয় ক্যাবিনেট মন্ত্রী যোগেন মোহন ডাঙরিয়া, মই আর সোনাই সমষ্টির বিধায়ক, রাজ্য সরকার তরফের হয়ে জেলা উপায়ুক্ত আরক্ষী অধীক্ষক সকলে মিলি আমি তেখেতক আজি শেষ শ্রদ্ধা জানাবর কারণে সমবেত হয়েছি। হল হলনে আজি